নমস্কাৰ বন্ধুসকল ইয়ংষ্টাৰ পোল্ট্ৰিলৈ আপোনালোক সকলোকে স্বাগতম। আজি মই এখন গাহৰি ফাৰ্ম আপোনালোকক দেখাব লৈছোঁ। মোৰ ছাবস্ক্ৰাইবাৰ হয় মোৰ ইয়ংষ্টাৰ পোল্ট্ৰি চেনেলৰ, আৰু দাদাক আপোনালোকৰ আগত চিনাকি কৰি দিছোঁ। আপোনাৰ নামটো? মোৰ নাম দুলুনাথ, এইটো অৰুণাচল প্ৰদেশ, ডিষ্ট্ৰিক্ট লোহিত। আপোনাৰ গাহৰি ফাৰ্মটো চাইজটো কিমান আছে? এইটো মোৰ চাইজটো আছে 100x40, লেন্থ 100, ব্ৰেড 40 আছে। 40 আছে। আৰু কি কি প্ৰজাতিৰ গাহৰি আছে? মোৰ ইয়াতে আছে লাৰ্জ হোৱাইট ইয়ৰ্কশ্বায়াৰ, ডিউৰক ক্ৰছ আছে, হেম্পশ্বায়াৰ আছে, ইয়াৰ পিছতে আৰু F1 আছে নি? সেইটো F1, হা F1 আছে। F1 আছে ন? মেইনলি F1 আছে মেক্সিমাম মোৰ মানে। F1 আছে। F1 মেক্সিমাম। আপুনি বেবি প্ৰডাকশ্যন কৰিবলৈ বিকে নে আপুনি মাংস আপুনি কাৰণত বিক্ৰী কৰে? বহুত দুইটাই আছে, ফেটেনাৰো আছে আৰু এইটো পোৱালিও বিক্ৰী আছে। পোৱালি দুটাই বিক্ৰী কৰে। মই আপোনালোকক দেখাম বাৰু ফ্ৰণ্টৰ পৰাই, ভিতৰলৈ মই বায়ু চিকিউৰিটিৰ কাৰণত সোমাই নাযাওঁ, আৰু ফ্ৰণ্টৰ পৰাই আপোনালোকক দেখাবলৈ লৈছোঁ। দাদা ভগা ফাৰ্মখন আপোনালোকে দেখা পাইছে। এইটো আপোনাৰ কি প্ৰজাতিৰ হয় এইটো গাহৰি? ইয়াতে এইটো আছে F1 আছে, লাৰ্জ হোৱাইট ইয়ৰ্কশ্বায়াৰো আছে, মিক্স আছে, হেম্পশ্বায়াৰো আছে, হা মিক্স ব্ৰিড আছে। ইহঁতক মানে চব কিনা ফিডিঙে খুৱাই ন? মই ডি হিউজ ইউজ কৰোঁ। ডি হিউজ বেলেগ দানা ইউজ কৰিছোঁ মই, কিন্তু ডি হিউজৰ নিচিনা ৰিজাল্ট পোৱা নাই। D1 একদম ডি হিউজ বেষ্ট মানে বেষ্ট আৰু বহুত ভাল লাগে। এইটো আপোনাৰ যে বৰ্ডিং কৰি ৰাখিছে, এইটো কিমান এজ হৈছে ইহঁতৰ? এতিয়া এইখিনি মোৰ হৈ গ'ল, এইটো কোনো ইয়াত আছে 6 month ক্ৰছ হৈ গ'ল, আৰু কোনো আছে এইটো 7 months ক্ৰছ হৈ গ'ল। 7 monthsত আপোনাৰ এইটো হৈ গ'ল 100 কেজি। আৰু এইটো বেবীটো এইটো এতিয়া 45 days হৈছে। 45 days হৈছে বেবীটো। কি জাতৰ ইয়াত আছে বেবী? ইয়াতে F1 আছে, ডিউৰক ক্ৰছ আছে, হেম্পশ্বায়াৰ, লাৰ্জ হোৱাইট ইয়ৰ্কশ্বায়াৰ ক্ৰছ আছে। আপোনাৰ এইটোত আপোনাৰ ক'ব গ'লে টোটেল কিমান এতিয়া আছে আপোনাৰ গাহৰি? এতিয়া মোৰ আছে 155 টোটেল, সৰু আৰু ডাঙৰ মিলাই পেলাই 155 আছে মোৰ। ইয়াৰ পিছতে এইটো আছে 155তে এইটো আপোনাৰ এই অলৰেডি এইটো আছে, প্ৰেগনেণ্টো আছে। প্ৰেগনেণ্ট 22 আছে। 22 আছে। এইটো ফেৰ'য়িং অলৰেডি হৈ আছে। এতিয়া আপোনাৰ আজি হৈ গ'ল 16 ন, 21ত ফেৰ'য়িং আছে, ইয়াৰ পিছতে 25ত ফেৰ'য়িং আছে, ইয়াৰ পিছতে কণ্টিনিউ ফেৰ'য়িং আছে। কণ্টিনিউ ফেৰ'য়িং আছে। তাৰপিছত এটা মোৰ চলি থাকে ফেৰ'য়িং। আপুনি পোৱালিবিলাক ইয়াতে বিক্ৰী কৰেনে? পোৱালিবিলাক ইয়াতে লোকেল মাৰ্কেটতে চেল হৈ যায়। এতিয়া পোৱালিবোৰ আপোনাৰ প্ৰাইচ কেনেকৈ যায় এটা পোৱালিত? এইটো আমাৰ ইয়াতে প্ৰাইচ আমি ৰাখিছোঁ 10 কেজি প্লাছ দিম। এইটো যোন কাষ্ট্ৰেশ্যন নকৰাখিনি 6000, আৰু যোনখিনি কাষ্ট্ৰেশ্যন কৰি দিম সেইখিনি 6500। আৰু বডি ৱেইট আপুনি 10 কেজি প্লাছ পাব। 10 কেজি প্লাছ 10 to 15ৰ ভিতৰতেই দিম। বডি ৱেইট থাকিব পোৱালিটো? 10ৰ বিলতে আমি নিদিওঁ। আৰু পোৱালিটোক আপুনি নিউট্ৰিচন দানা খুৱাই পেলাই আপুনি ডাঙৰ কৰে নহয় জানো? টোটেলি মোৰ এইটো ডি ইউজৰে ফিড আছে। চব ফিডিঙৰ ওপৰতে ন? বেবীটোক মাকৰ লগত কিমান দিন ৰাখে? মাকৰ লগত বডি ৱেইট চাই পেলাই আছে। 8 কেজি হ'লে মই ওলাই দিওঁ। 8 কেজি হ'লে মাকৰ পৰা আঁতৰাই দিয়ে? সিহঁতে মানে যেতিয়া ফিডিঙত আহি যায় 30 days या 8 কেজি। মানে 30 daysটো আপুনি মিনিমাম ধৰক। 30 days 30 daysৰ পিছতে 31, 32 daysতে মোৰ 8 কেজি হৈ যায়, 9 হৈ যায়, ওলাই দিওঁ। আৰু এইটো আগতে বেলেগ দানা খুৱাইছিলোঁ, মই কোম্পানী ডিছক্ল'জ নকৰোঁ, সেইটোতে মই পোৱা নাই, কিন্তু ডি হিউজ মই খুৱাই পেলাই 11 piglets 10 piglets দি আছে, প্লাছ বডি ৱেইটটো 30 daysতে এভাৰেজ 8.5 মই পাইছোঁ। এভাৰেজ বডি ৱেইট মানে এভাৰেজ বডি ৱেইটটো 8.5 পাইছোঁ। মানে ইয়াৰ ভিতৰত কোনো আছিলে 10 কেজি আছিলে, কোনো 9.9 আছিলে, একদম মিনিমাম যোনটো আছিলে সেইটো 8.2 আছিলে। এটা 30 daysত। এটা গঁৰালৰ চাইজটো কিমান ৰাখিছে? এইটো গঁৰালৰ চাইজ আছে আপোনাৰ এইটো 10 হৈ গ'ল, আৰু এইটো আপোনাৰ এইটো হ'ব 16 হ'ব। 16 32, আৰু এইটো 4 feet হৈ গ'ল। 4 feet আপুনি মাজত এইটো কৰিডৰ দিছে, এইটো দানা চানা অহা যোৱা কৰিবৰ কাৰণে মুভমেণ্ট কৰিবৰ কাৰণে দিছে। এইটো 16 আৰু এইটো ব্ৰেডটো 10 হৈ গ'ল ন? ইয়াৰ লগত 10 হৈ গৈছে। আৰু এইটো সেটটো মাজৰ হাইটটো কিমান ৰাখিছে? এইটো মাজৰ হাইটটো পিলাৰটো আছে 10 feet। ঠিক আছে, 10 feet। ইয়াৰ পিছতে ইয়াৰ ওপৰত আৰু এইটো আপোনাৰ 8 feet মান হ'ব বা 7 হ'ব, ইমানটো দিছে। ওপৰতো এজবেষ্টাৰ আছে ন? টোটেলি এজবেষ্টাৰ ইউজ কৰিছে। সাইডৰ হাইটটো ক'ব গ'লে 10 আছে। 10 আছে। এই পিলাৰখিনি 10 ডাইৰেক্ট পুৰা গোটেই পিলাৰখিনি আপোনাৰ 10 ফুট হাইট আছে।
আৰু তলটো ফ্ল'ৰ আপোনালোকে দেখা পাইছে এইবোৰ গাৰ্ডবিলাক চব লোহাৰৰ হয় আৰু বেবীবিলাক যে আপুনি চেল ইয়াতে হৈ যায় আৰু ইয়াত কোনোবা যদি ল'বলৈ লয় অৰুণাচলত আপোনাৰ তেজত আপোনাৰ কণ্টেক্ট নম্বৰটো কৈ দিয়কচোন মোৰ কণ্টেক্ট নম্বৰ হ'ল 8731834505 দাদাৰ লগত কণ্টেক্ট কৰি পেলাই আপোনালোকক যদি গাহৰি পোৱালি লাগে বা মিচিঅ'ত আপোনাৰ মিটৰ কাৰণত লাগে সেইটো আপোনালোকে ল'ব পাৰিব দাদাৰ নাম্বাৰটো স্ক্ৰীণত মই দি দিছোঁ আপোনালোকে কণ্টেক্ট কৰি পেলাই গাহৰি পোৱালি ল'ব পাৰিব আৰু আপোনালোকে মাংসৰ কাৰণত কাটিঙৰ কাৰণত আপোনালোকে ডাঙৰ গাহৰিটো ল'ব পাৰিব আপোনালোকে দেখা পাইছে এইবিলাক মিচিঅ'ত হৈ আছে ক'ব গ'লে আৰু ইয়াৰ ঘাই আপুনি কেইটা ৰাখিছে ঘাই মোৰ এতিয়া আছে 32 আছে 32 আছে ন আৰু নিপুল চিষ্টেম আপুনি লগাই থৈছে অট'মেটিক ড্ৰিংকাৰ আপোনালোকক মই জুম কৰি পেলাই দেখাই দিছোঁ দাদা গাহৰি ফাৰ্মটোত আপোনালোকে দেখা পাইছে নিপুল লগাই থৈছে ইয়াত মানুহে পানী নিদিয়ে অট'মেটিক নিপুলত পানী খায় গাহৰিবিলাকে আপোনালোকে দেখা পাইছে আৰু বাহিৰত টেংকি আছে টেংকিটো 20 ফিট হাইটত ৰাখিছে 2000 লিটাৰ কেপাচিটি সেইটো মই আপোনালোকক বাহিৰত দেখাবৰ কাৰণে গৈ আছোঁ দেখা পাইছে টেংকি দুটাৰ ওপৰত ৰাখিছে 20 ফিট হাইটত ৰাখিছে পানী ফ'ৰ্চটো বেছি হ'বৰ কাৰণত দুটা টেংকি আপোনাৰ 2000 লিটাৰ টোটেল আপোনাৰ ক'ব গ'লে দুটা চেম্বাৰত পোৱালি আছে আৰু এইটো আপোনাৰ ঘাই হয় আপোনালোকে দেখা পাইছে ঘাইটো এইটো আপোনালোকক দেখাই দিছোঁ আৰু এইবিলাক গাহৰি আপোনাৰ প্ৰেগনেণ্ট হৈ আছে আপোনালোকে দেখা পাইছে এইবিলাক প্ৰেগনেণ্ট হৈ থকা গাহৰি আপোনাৰ দেখা পাইছে এইবিলাকো আপোনাৰ প্ৰেগনেণ্ট হৈ আছে আৰু আগলৈ আপোনালোকক মই দেখাব গৈ আছোঁ বেবী আছে বেবী আপোনাৰ বুডিং কৰি ৰাখিছে আপোনালোকে দেখা পাইছে সৰু অকণি বেবী হৈ আছে এইবিলাক 200 পাৱাৰ বাল্ব দি পেলাই বুডিং কৰি ৰাখিছে আপোনালোকে দেখা পাইছে পোৱালিটো হয় বুডিঙৰ ভিতৰত সোমাই থাকে ঠাণ্ডা নাপাবৰ কাৰণত ওপৰৰ ফালৰ পৰা লাইট লগাই দিছে আপোনালোকে দেখা পাইছে মাকজনী সেইজনী ছাইডতে আছে আপোনালোকে দেখা পাইছে সৰু হৈ আছে বেবীবিলাক আৰু এইফালেও বেবী আছে বেবীবিলাক আপোনাৰ ভিতৰত সোমাই আছে 200 পাৱাৰ বাল্ব দি থৈছে মানে হিট হৈ থাকিবৰ কাৰণতে মানে সৰু পোৱালিবিলাক আপোনাৰ ঠাণ্ডা পাব ঠাণ্ডা পাই পেলাই আপোনাৰ চৰ্দি প্ৰব্লেম আহি যাব সেইকাৰণে বুডিং কৰি ৰাখিছে ওপৰৰ ফালৰ পৰা আপোনালোকক দেখাই দিছোঁ আপোনালোকে দেখা পাইছে ইয়াতো আপোনাৰ এটা ঘাই আছে ক'ব গ'লে এইটো আপোনাৰ ঘাই হয় আপোনালোকে দেখা পাইছে আৰু গাহৰি ফাৰ্মখনত নিপুল লগাই থৈছে আপোনালোকে দেখা পাইছে নিপুলত পানী খায় অট'মেটিক আৰু টেংকি ওপৰত ৰাখিছে টেংকিটো 20 ফুট হাইটত ৰাখিছে আপোনালোকে দেখা পাইছে দুটা চিলজেক লগাই থৈছে 1000 লিটাৰ আপোনাৰ 2000 লিটাৰ পানী অট'মেটিক পানী আপোনাৰ ইনটেক কৰে যিহেতু আপোনাৰ ব্ৰইলাৰ ফাৰ্মত যিকেইটা নিপুল ড্ৰিংকাৰ ছিষ্টেম লগোৱা হৈছে সেইদৰে গাহৰিটো আপোনাৰ নিপুল ছিষ্টেম কৰি থৈছে ইয়াত পানী দিবলৈ প্ৰয়োজন নাই অট'মেটিক আপোনাৰ পানী আপোনাৰ পাইপলাইনেদি আহি আছে আৰু নিপুলত পানী খায় আৰু এইটো ড্ৰেইন হয় আপোনালোকে দেখা পাইছে ড্ৰেইনতে সিহঁতৰ মল মূত্ৰবিলাক গুচি যায় গৈ লৈ পেলাই এইফালে টেংকি আছে টেংকিত ষ্টক হয়গৈ এইবিলাক চব আপোনাৰ প্ৰেগনেণ্ট হৈ থকা আপোনাৰ গাহৰি আপোনালোকে দেখা পাইছে মই বাহিৰৰ পৰাই দেখাইছোঁ আপোনালোকক আৰু যিহেতু এতিয়া পিছবেলা টাইম আন্ধাৰ হৈ গ'লগৈ অলপ ক'ব গ'লে আৰু এইটো মেইন ঘাইটো আপোনালোকে দেখা পাইছে আৰু এইবিলাক বেবীবিলাক দেখা পাইছে মাকৰ গাখীৰ এৰাৰ পিছত ইয়াত ৰাখিছে এইবিলাক চব বেবী আছে ইয়াত নতুনকৈ যদি মোৰ চেনেলটোলৈ আহিছে চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব আগলৈ আপোনালোকে ফাৰ্মিঙৰ ওপৰতে ভিডিঅ' পাই গৈ থাকিব পল্ট্ৰি ফাৰ্মিঙৰ ওপৰত পাব আৰু আজি মই গাহৰি ফাৰ্মিঙৰ ওপৰত দেখালোঁ যিহেতু দাদাৰ এখন ফাৰ্ম আছিলে দাদাৰ মোৰ দ্বাৰা আপোনাৰ নিপুল ড্ৰিংকাৰ ইনষ্টলেশ্যন কৰাইছিলে তেখেতৰ ইফালে এখন ফাৰ্ম আছে আপোনালোকে দেখা পাইছে সেই ফাৰ্মখনত নিপুল ড্ৰিংকাৰ ছিষ্টেম লগাইছিলে তালৈ আহিছিলে অহাৰ কাৰণতে মই এটা ভিডিঅ' বনাই দিলোঁ যিসকল ছাবস্ক্ৰাইবাৰ আছে আপোনাৰ মোৰ চেনেলত বহুতে গাহৰি ফাৰ্মিং কৰি আছে গাহৰি ফাৰ্মিংটো আপোনালোকে অলপ বহলভাৱে কৰিব পাৰে কিন্তু ব্যৱসায়টোত প্ৰফিট আছে নাই গাহৰিটোত ইনভেষ্টমেণ্ট বহুত আছে মাৰ্কেট এতিয়া বেয়া আছে এতিয়া মাৰ্কেটটো অলপ ডাউন আছে ন ডাউন আছে মাৰ্কেটটো আপোনাৰ মাৰ্কেট যদি ঠিক থাকে তেনেহ'লে এইটো প্ৰফিট আছে বিজনেছত আৰু এতিয়া দানাটো ফাৰ্মিং কৰিলে এনেকা কৰিলে আপোনাৰ নহ'ব আপোনাৰ কেপিটেল লাগিব কেপিটেলটো যথেষ্ট লাগে ব্ৰইলাৰৰ নিচিনা নহয় এইটো মাল লগে লগে ওলাই নাযায় কেপিটেলটো ভাল আপোনাৰ লাগে বহুত কেপিটেল যথেষ্ট কেপিটেল লাগে আপোনাৰ তেতিয়াহে গাহৰি ফাৰ্মিংটো কৰিব পৰা হয় আপোনাৰ এতিয়া গাহৰি ফাৰ্মিংটো ধৰিছোঁ আৰু ব্ৰইলাৰ ফাৰ্মিংটো ধৰিছোঁ এদিনত আপোনাৰ কিমান টকা খৰচা হয় পাৰ
পাৰ ডে মোৰ যেতিয়া এইটো হৈ যায় গাহৰি ফাৰ্মত এতিয়া পাৰ ডে মোৰ 8 to 10,000 ফিডিং কষ্ট আছে মোৰ আপোনালোকে গম পাইছে 8,000 পৰা 10,000 টকা গাহৰি ফাৰ্মিঙত আপোনাৰ খৰচা হয় ডেইলি খৰচা ফিডিং খৰচাই হয় ক'ব গ'লে 10 দিন চলাব গ'লে আপোনাৰ 1 লাখ টকা 10 দিন চলাব গ'লে 1 লাখ টকা লাগে মাহেকত আপোনাৰ 3 লাখ টকা লাগে গাহৰি ফাৰ্ম চলাবলৈও আপোনাৰ সুদা নহয় ক'ব গ'লে আপোনালোকে গম পাইছে ইনভেষ্টমেণ্টটো বহুত বেছি লাগে তেতিয়াহে গাহৰি ফাৰ্ম আপোনালোকে ডাঙৰকৈ চলাব পাৰিব আৰু ডাঙৰকৈ গাহৰি ফাৰ্ম খুলিব পাৰিব কিন্তু ভালদৰে কৰিলে কিন্তু ব্যৱসায়টোত এইটোতো প্ৰফিট আছে ভালদৰে কৰিব লাগিব পেচেন্স ৰাখিব লাগিব বায়োচিকিউৰিটি মেইনটেইন কৰিব লাগিব আপুনি এইকেইটা নিজে দিন ৰাতি নিজে চাব লাগিব নিজে খাটিব লাগিব তেতিয়াই হ'ব নিজে নালাগিলে এইটো বিজনেছত প্ৰফিট হ'ব নোৱাৰি সাকসেছ হ'ব নোৱাৰি নহয় জানো কৰা আগতে গাহৰি ফাৰ্মটো আপুনি ভালকৈ ট্ৰেইনিং ল'ব লাগে ট্ৰেইনিং আপুনি কৰিলে লাভ নাই ন ট্ৰেইনিং ভাল হ'ব ইয়াৰ কিছুমান ডিজিজ আছে ডিজিজবিলাক চিনি পাব লাগিব কেনেকৈ ভেকচিনেশ্যন মাষ্ট আছে ভেকচিনেশ্যন একদম প্ৰপাৰলি ভেকচিনেটেড হ'ব লাগে আমাৰ যোনখিনি আছে প্ৰপাৰলি গোটেইখিনি ভেকচিনেটেড আছে ভেকচিনেশ্যন লগতে আমি কোনো কম্প্ৰমাইজ নকৰোঁ টাইম টু টাইম ভেকচিনেশ্যন কৰোঁ ডিৱাৰ্মিং কৰো লিভাৰ চলাও এই মেডিচিন শেডিউলটো এইটো কৰিবই লাগিব আৰু এইফালে ব্ৰইলাৰ ফাৰ্ম আপোনালোকে দেখা পাইছে গাহৰি ফাৰ্ম আৰু ব্ৰইলাৰ ফাৰ্ম একেলগতে কৰিছে মাজতে গেপ আছে ইটো ফাৰ্মৰ পৰা এইটো ফাৰ্মলৈ 40 ফুট আপোনাৰ গেপ আছে গেপত আপোনাৰ ব্ৰইলাৰ ফাৰ্ম কৰিছে আপোনালোকে দেখা পাইছে এইটো ব্ৰইলাৰত মিচিয়ৰ্ড হৈ আছে এইটো আপোনাৰ লিফটিং কৰি আছে 4 কেজি 700 প্লাছ এভাৰেজ আছে আজি 62 ডেজ হৈছে আপোনালোকে গম পাইছে আৰু ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিছোঁ থেংক ইউ বাই বাই থেংক ইউ ফৰ ৱাচিং